কণী দিছিলে মাকে সেইটো হিলিছে ওয়েলকাম ব্যাক ফ্রেন্ডস আজি মই আপোনালোকলৈ লৈ আহিলো এটি ধুনীয়া ভিডিঅ'টোত আমি দেখাম এটা কণী আৰু অকণমানি চৰাই আপোনালোকে দেখিছেনে এটা কণী ৰাইট সাইডে আছে আৰু এটা অকণমানি বেবি ইমান কিউট বেবি বার্ড হয় বেবি বার্ড চলতে ষ্টৰিটো এইটো হয় যে আমাৰ গেৰেজত এটা কপৌ চৰাই বাহ লৈছিলে এই কপৌ চৰাইটোৱে নিজৰ নেষ্টত দুটা কণী থৈছিলে আৰু তাৰ পৰা এটা পোৱালি ওলাই আছিলে আৰু এই কণীটোৰ পৰা পোৱালি ওলোৱা নাছিলে তাৰপিছত আপোনালোকে জানেনে মই কেনেকৈ সেইটো পালোঁ আমাৰ গেৰেজটোৰ পৰা নেষ্টটো মানে অকণ বেকা আছিলে আমাৰ গেৰেজটোৰ পৰা সেই নেষ্টটো পৰি গ'ল আৰু চৰাই পোৱালিকেইটা পৰি গ'ল মই তাত আছিলোঁ ভাগ্য ভাল মই ইহঁতক ধৰি ল'লোঁ এতিয়া মাকো আমি দিব নোৱাৰোঁ কাৰণে আমি এখন ছফ্ট ৰুমাল ল'লোঁ আৰু আমাৰ চৰাইকেইটাৰ গাত দি দিলোঁ আমাৰ ইটো যোনটো কণী আছিলে তাৰ পৰা একদম ধুনীয়া এটা চৰাই ওলাও হৈ আছিলে আপোনালোকেতো জানেই এটা কণীৰ পৰা পোৱালি ওলাবলৈ মাকৰ বহুত দৰকাৰ হয় আমাৰ মা ভাগৰ অপাৰেশ্যন হ'ল সেইটো কাৰণে মায়ে বিচনাৰ পৰা উঠিব পৰা নাই আৰু মই অকলে কি কৰিম ইমান ওপৰত আছে গেৰেজটো আৰু মই এজন মানুহ মাতি কি কৰিলোঁ আহক চাওঁ
দেখিলেনে মই কেনেকৈ দুটা চৰাই পোৱালিৰ জীৱন বচালোঁ মই ভাল কাম কৰিছোঁ নে বেয়া কাম কৰিছোঁ কমেণ্টত জনাব যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব নিজৰ ৰিলেটিভছ বা ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই